খিঙিৰজান ফিটনেছ ক্লাবৰ উদ্যোগত মহাবীৰ শৰীৰচৰ্চা কেন্দ্ৰৰ শুভ উদ্বোধন কৰিলে মন্ত্ৰী যোগেন মোহনে। উদ্বোধন কৰি মন্ত্ৰী যোগেন মোহনৰ 2 লাখ টকা আৰ্থিক সাহায্য আগবঢ়োৱাৰ কথা ঘোষণা। বিজ্ঞানসন্মতভাৱে শৰীৰচৰ্চা কেন্দ্ৰটো আগুৱাই নিবলৈ চৰ্চা কেন্দ্ৰৰ সকলোকে পৰামৰ্শ প্ৰদান মন্ত্ৰী যোগেন মোহনৰ। ৰাজ্যখনৰ চাহ বাগিচাৰ এলেকাৰ পোনপ্ৰথমে স্থাপিত হোৱা খিঙিৰজান বাগিচাৰ ফিটনেছ ক্লাবৰ উদ্যোগত মহাবীৰ শৰীৰচৰ্চা কেন্দ্ৰৰ মাহমৰা সমষ্টিৰ বিধায়ক তথা অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী যোগেন মোহনে আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে। উদ্বোধন কৰি মন্ত্ৰী যোগেন মোহনে নিজৰ বিধায়ক পুঁজিৰ পৰা শৰীৰচৰ্চা কেন্দ্ৰটিলৈ আন্তঃগাঁথনিৰ বাবে 2 লাখ টকা আগবঢ়োৱাৰ কথা ঘোষণা কৰে। উক্ত অনুষ্ঠানত অসম চাহ মজদুৰ সংঘ মৰাণ শাখাৰ সভাপতি মনোজ তাঁতী, বিকাশ শৰ্মা, বিকাশ চবৰ, খিঙিৰজান ব্যৱসায়ী সন্থাৰ বিষয়ববীয়া, খিঙিৰজান ফিটনেছ ক্লাবৰ সদস্যৰ লগতে কেইবাগৰাকী বাগিচাখনৰ বিশিষ্ট ব্যক্তি উপস্থিত থকা সভাখনত মন্ত্ৰী যোগেন মোহনে শৰীৰচৰ্চা কেন্দ্ৰটোত নিজেও শৰীৰচৰ্চা কৰে। খিঙিৰজানৰ প্ৰগতিশীল শৰীৰচৰ্চা অনুষ্ঠান বিজ্ঞানসন্মতভাৱে চৰ্চা কৰি থাকিলে শৰীৰ আৰু মানসিক দুয়ো সুঠাম হয় বুলি উল্লেখ কৰে। ইপিনে আজি নীলমণি চাহ বাগিচাৰ প্ৰগতিশীল যুৱক তথা শৰীৰচৰ্চাবিদ তথা মিষ্টাৰ ডিব্ৰুগড় 2022 খিতাপ অৰ্জন কৰা ৰাজেশ চিকে অনুষ্ঠানটোৰ যুৱকসকলক শৰীৰচৰ্চাৰ ওপৰত প্ৰশিক্ষণ প্ৰদান কৰে। আজি খিঙিৰজানৰ কাৰণে এটি ভাল খবৰ। খিঙিৰজানৰ প্ৰগতিশীল শৰীৰচৰ্চা কেন্দ্ৰৰ এটি জিম ক্লাব আমি ইতিমধ্যে উদ্বোধন কৰিছোঁ। 30 যুৱকৰ নিজৰ পইচাৰে খৰচ কৰি এই জিমটো আজি নিৰ্মাণ কৰি উলিয়ালে, বহুখিনি এক্সাৰচাইজৰ সামগ্ৰীও ক্ৰয় কৰিলে। মই তেখেতসকলক ধন্যবাদ জনাইছোঁ আৰু আজি ময়ো মোক বিজায় পুঁজিৰ পৰা 2 লাখ টকা ঘোষণা কৰিলোঁ যাতে তেওঁলোকে আৰু অলপ সামগ্ৰী কৰি উন্নত কৰিব পাৰে। গতিকে শৰীৰচৰ্চা কেন্দ্ৰ কিয় প্ৰয়োজন আমি সকলোৱে জানো, এইটো এটা বিজ্ঞান। ইয়াত মানে মানুহৰ শৰীৰ যদি সুঠাম কৰি ৰাখিবলৈ হ'লে, মানুহৰ মন মগজু বৃদ্ধি কৰিবলৈ হ'লে আমি এক্সাৰচাইজ কৰিবই লাগিব আৰু বিভিন্ন ৰোগো আমি নিৰ্মূল কৰিব পাৰোঁ। আৰু এই নিয়মানুবৰ্তিতা মনা এজন ব্যক্তি হিচাপে আমি ইয়াত গঢ়ি তুলিব পাৰোঁ আৰু যি সমাজৰ কাৰণে বিভিন্ন যুৱক যুৱতীসকলক, মই ভাবিছোঁ বিশেষকৈ চাহ বাগিচা অঞ্চলৰ যুৱকসকলে বিভিন্ন কামত যাতে নগৈ সভাপত সময় খৰচ নকৰি এনেকুৱা শৰীৰচৰ্চা কেন্দ্ৰত যদি আহে, তেওঁলোকে শৰীৰো ঠিক হ'ব, তেওঁলোকৰ ভৱিষ্যত জীৱনটো সুদৃঢ় হ'ব আৰু বিভিন্ন ধৰণৰ আজি ড্ৰাগছ চাগছ অন্যান্য সেৱন কৰাৰ পৰা বিৰত থাকিব। ই এটা শিক্ষানুষ্ঠানভাৱে এটা স্বাস্থ্যকেন্দ্ৰ হিচাপেও আমি এইবিলাক ল'ব পাৰোঁ। গতিকে ই বহুতখিনি ইয়াৰ পৰা উপকৃত হ'ব বুলি মই আশা ৰাখিছোঁ। মই উদ্যোক্তাসকলক ধন্যবাদ জনালোঁ।